নমস্কাৰ বদৰুদ্দিন আজমল এই নামটো আপোনালোকৰ সকলোৰে পৰিচিত বদৰুদ্দিন আজমলে মাজে মাজে কেতবোৰ মন্তব্য কৰে তাৰ প্ৰতিক্ৰিয়া হয় বদৰুদ্দিন আজমলে কিছুসংখ্যক মানুহক কেতিয়াবা কেতিয়াবা সহায় কৰে তাৰ খবৰ ওলায় বদৰুদ্দিন আজমলে সদায়েই সংখ্যালঘু সম্প্ৰদায়ৰ লোকৰ সভা সমিতি আৰু সংখ্যালঘুৰ ৰাজনীতিত ব্যস্ত থাকে কিন্তু বদৰুদ্দিন আজমল কি ক'ত কিয় বিখ্যাত সেই প্ৰসংগ আলোচনা কৰা বদৰুদ্দিন আজমলৰ প্ৰকৃত এজেণ্ডা কি বদৰুদ্দিন আজমলে কাৰ হৈ কাম কৰি আছে এই বিষয়ে আলোচনা কৰাই আজিৰ এই সাৰাংশৰ উদ্দেশ্য আহক আৰম্ভ কৰিবলৈ লৈছোঁ আজমল চালিচা বিৰতিৰ পূৰ্বে আমি আলোচনা কৰিছিলোঁ দুহেজাৰ ছয় চনত কেনেকৈ আজমল দলে কংগ্ৰেছক বিপৰ্যস্ত কৰিলে তেপন্নখন আসনলৈ ইয়াৰ ক্ষমতা হ্ৰাস কৰিলে কেনেকৈ দুহেজাৰ ষোল্ল চনত আঠসত্তৰখন আসনক আজমলৰ দলে প্ৰাৰ্থিত্ব দি কংগ্ৰেছক পুনৰ বিপৰ্যস্ত কৰিলে আৰু বিজেপি অহাৰ বাট মোকলাই দিলে আৰু দুহেজাৰ একৈছত কেনেকৈ আজমল পুত্ৰই লুঙ্গি টোপি দাঢ়িৰ চৰকাৰ হ'ব বুলি কৈ এটা সুযোগ আনি দিলে সাম্প্ৰদায়িক মেৰু বিভাজনৰ এইবাৰ নতুন ঘটনা গুজৰাটৰ নিৰ্বাচনৰ সময়ত আজমলে কৰা মন্তব্যবোৰ আপোনাৰ মনত আছে আহক গ্ৰাফিক্সত দেখিব গুজৰাটৰ নিৰ্বাচনৰ সময়তো আজমলৰ ভয়ংকৰ ৰচনামূলক মন্তব্যই বিজেপিক সহায় কৰিলে পহিলা ডিচেম্বৰত গুজৰাট নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ শেষ হ'ল আৰু পাঁচ ডিচেম্বৰত আছিল দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ এই এক তাৰিখৰ পৰা পাঁচ তাৰিখৰ মাজত দুই তাৰিখে আজমলে এটা মন্তব্য কৰিলে যিবোৰ মন্তব্য ভয়ংকৰ ধৰণে ঘৃণাসূচক ভয়ংকৰ ধৰণে সাম্প্ৰদায়িক আৰু ভয়ংকৰ ধৰণে অপমানজনক এই মন্তব্যবোৰ তেওঁ দিল্লীত দিয়া নাই তেওঁ গুৱাহাটীত দিয়া নাই দিছে কৰিমগঞ্জত আৰু এই মন্তব্য অসমীয়াত দিয়া নাই দিছে হিন্দীত কিয় দিছে হিন্দীত কাৰণ গুজৰাটৰ নিৰ্বাচনৰ দ্বিতীয় পৰ্যায় বাকী আছে এনেধৰণৰ সাম্প্ৰদায়িক মন্তব্যই গুজৰাটত বিজেপিক সহায় কৰিব লাগিব আৰু সেইকাৰণে গুজৰাটৰ মানুহে বুজি পোৱাকৈ তেওঁ এই মন্তব্য দিছে হিন্দীত আহক प्रथम तो मंत्य चाय की कि कैसे आजमल डांगरिया वो लोग 40 साल से पहले एक दो तीन इल्लीगल बीवियां रखते हैं वहां बच्चे होने नहीं देते हैं। उनका खर्चा वो बजाते हैं मजा उड़ाते हैं उसके बाद 40 साल के बाद माँ बाप ने मजबूर किया या कि कहीं फंस गए तो एक शादी कर ली उसके बाद 40 साल के बाद बच्चा पैदा करने की सलाहियत कहा रहती है तो कैसे उम्मीद रखते हैं तो वहां से इतने बच्चे बढ़ेंगे तो जो लोग टाइम पे फर्टाइल जमीन के ऊपर आप जब मिट्टी डालोगे और दवा डालोगे वहां से तो, तो धान ही धान उगेगा खेती अच्छी होगी लहन होगी तरक्की तरक्की होगी तो उनको भी अपनाना चाहिए मुसलमानों के इस फॉर्मूले को कि अपने बच्चों को जवानों को 20-22 साल में शादियां कराओ लड़कियों को 18-20 साल की उम्र में शादियां कराओ फिर देखो आपके यहाँ भी कितने बच्चे पैदा होते हैं लेकिन दो नंबर ही धंधा मत करो ইয়াত আজমলে কৈছে তেওঁলোকে তেওঁলোকৰ অৰ্থটো বুজি ল'ব তেওঁলোকে চল্লিছ বছৰ বয়সলৈকে দুই তিনিজনী ৰক্ষিতা ৰাখে আৰু সন্তান সন্তনি হ'বলৈ নিদিয়ে চল্লিছ বছৰ বয়সত মাক দেউতাকে জোৰ কৰি লত বিয়া পাতে আৰু তাৰপিছততো তেওঁলোকৰ সন্তান জন্ম দিয়াৰ ক্ষমতাই হেৰুৱাই পেলায় তেওঁলোকে যদি সময়মতে বিয়া পাতে তেনেহ'লে উৰ্বৰ মাটিত যেনেকৈ ফচল হয় তেনেকৈ ফচল ফুলিব মুছলমানৰ দৰে কম বয়সত ছোৱালীক ওঠৰ বিছ বছৰ বয়সত ল'ৰাক তেইছ পঁচিছ বয় বয়সত বিয়া পাতিবলৈ দিব লাগে তেওঁলোকে আমাৰ দৰে নিয়ম গ্ৰহণ কৰক দেখিব তেওঁলোকৰ সন্তান সন্ততি ভৰি পৰিছে এই তেওঁলোকবোৰ কোন তেওঁলোকবোৰ মানে আজমলে কাক বুজাইছে এইটো গুজৰাটৰ ভোটাৰে বুজি পাবলৈ বাকী নাই এইটোত আজমলে এটা সুৰুঙা ৰাখি থৈছে যে তেওঁলোক মানে ধৰ্মটো উল্লেখ কৰা নাই তেওঁলোক বুলি কৈ তেওঁ কৈছে মই কাকো উদ্দেশ্য কৰি কোৱা নাই এনেকৈ কৈ দিব যেতিয়া গোচৰ হ'ব কিন্তু তেওঁলোক মানে কাক কৈছে সেই কথাটো সকলোৱে বুজি পাইছে এই যে তেওঁলোকবোৰ এই তেওঁলোকবোৰৰ ভিতৰত আপুনি মই সকলো সোমাই আছোঁ আপুনি মই সকলোকে এনেধৰণৰ অপমানসূচক মন্তব্য কৰিছে যে চল্লিছ বছৰলৈকে তিনি চাৰিজনী ৰক্ষিতা ৰাখে চল্লিছ বছৰৰ পিছত জন সন্তান জন্ম দিয়াৰ উৰ্বৰা শক্তি হেৰুৱাই পেলায় আৰু আমাক এই কথাটো কোৱা হৈছে যে ধান খেতি যেনেকৈ উৰ্বৰা মাটিত যেনেকৈ ধান খেতিত যেনেকৈ ভাল শস্য হয় তেনেকৈ কম বয়সত বিয়া পাতি পেলাই শস্য চামেলা কৰিব লাগে এয়া হৈছে আজমলৰ অশ্ৰাৱ্য অশ্লীল উক্তিৰ ব্যাখ্যা প্ৰিয়দৰ্শক এই যে তেওঁলোকবিলাকৰ ভিতৰত আপোনাক মুখ ভৰাই লৈছে সেইটোতো আমি মনে মনে আছোঁ এতিয়ালৈকে কাৰণ উদ্দেশ্য গুজৰাট চলিছে গুজৰাট কেছেট চলিছে গুজৰাটত গোটেই মোবাইলে মোবাইলে আজমলৰ এই মন্তব্য ঘূৰি ফুৰিছে আৰু আজমলৰ বাহিৰে আন মুখ ব্যৱহাৰ কৰা নাই কাৰণ আজমলৰ মুখখন দেখাতেই গম পায় তেওঁ কোন ধৰ্মৰ মানুহ টুপী দাড়ি এই সকলোৱে বুজাই দিয়ে তেওঁ কোন ধৰ্মক প্ৰতিনিধিত্ব কৰে এতেকে সেই ধৰ্মৰ প্ৰতিনিধিজনে কোন ধৰ্মক উদ্দেশ্য কৰি কৈ আছে সেয়া গুজৰাটৰ নিৰ্বাচনত বুজিবলৈ কাৰো বাকী নাই কিন্তু দ্বিতীয়টো মন্তব্য আৰু সাংঘাটিক আহক দ্বিতীয়টো মন্তব্য চাই লওঁ तो मैं चीफ मिनिस्टर साहब का अपमान करूंगा कि आप तो माशाल्लाह इस वक्त पूरे हिंदुस्तान के चीफ मिनिस्टरों में प्राइम मिनिस्टर मोदी के बाद आपका नंबर आ रहा है अमित शाह जी के बाद आपका नंबर आ रहा है हाँ। तो इसलिए आपको तो कोई कमी नहीं है आप दो चार पांच लव जिहाद खुद कर लो ठीक है हमारी मुसलमान बच्चियों को भगा के लेके जाओ कहाँ रखोगे वो जगह हम लोग को बता देना हम आपको मिठाई देने आएंगे हम झगड़ा करने नहीं आएंगे समझे कि नहीं हमारी मुसलमान बच्चियों को आप भगा ले जाओ लेकिन आप करो अपने घर में चार पांच मुसलमान लड़कियों को ले जाओ भगा के रखो और लाओ जिहाज से करो जितना में ताकत है उतना ताकत आजमा लो कमर में कितना ताकत है वो भी देख लिया जाएगा এইটো উদ্দেশ্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নাম কৈ বদৰুদ্দিন আজমলে কৈছে যে আপোনাৰ নামটোতো নৰেন্দ্ৰ মোদীৰ পিছতেই আহে আপোনাৰ নামটোতো অমিত শ্বাহৰ পিছতেই আহে যিকেইজন মুখ্যমন্ত্ৰীৰ কথা কওঁ এক নম্বৰতে আপোনাৰ নামেই আহে আপোনাৰতো কোনো কমি নাই আপোনাৰ একো কমি নাই এতেকে আপুনি চাৰি পাঁচজনী মুছলমান ছোৱালী পলুৱাই লৈ যাওক লাভ জেহাদ কৰক মোৰ কোনো আপত্তি নাই ক'ত পলুৱাই লৈ গৈছে ঠাই টুকুৰাৰ ঠিকনাটো মোক দিব মই মিঠাই লৈ তাত গৈ ওলামগৈ চাৰি পাঁচজনী মুছলমান যুৱতীৰ লগত আপুনি লাভ জেহাদ কৰক তাত মোৰ কোনো আপত্তি নাই প্ৰিয় দৰ্শক এই স্পৰ্ধা এই স্পৰ্ধা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সহ্য কৰিছে আৰু আমি গোটেই মানুহবোৰে এই স্পৰ্ধা সহ্য কৰিছোঁ বদৰুদ্দিন আজমলৰ আমাৰ প্ৰতিটো কোনো সন্মান নাই মুছলমান মহিলাৰ প্ৰতিও কোনো সন্মান নাই চাৰি পাঁচজনী ছোৱালী পলুৱাই লৈ যাবলৈ বুলি তেওঁ এনেকুৱা মন্তব্য কৰাৰ স্পৰ্ধা এজন আগশাৰী ৰাজনীতিকৰ থাকিব পাৰে ভাৰতৰ ৰাজনীতি কিমান তললৈ অধুগামী হৈছে আৰু সহ্য কৰাৰ ক্ষমতা আমাৰ কিমান বাঢ়িছে এই কথা বুজাবলৈ কোনো শব্দ নাই দুই ডিচেম্বৰত এই মন্তব্য কৰিলে আৰু তেৰ ডিচেম্বৰলৈকে এই কুকুৰ ধূলি মানুহটোৱে আকাশৰ তলত মুকলি আকাশৰ তলত ঘূৰি ফুৰিছে আমাৰ মুখৰ মাত নাই ডক্টৰ শৰ্মাৰ চৰকাৰৰ শক্তি নাই এই মানুহজনক জেলৰ ভিতৰত বন্দী কৰিবলৈ এটা গোচৰৰ বিচাৰ ল'বলৈ ইয়াতকৈ আৰু ডাঙৰ ঘটনা ইয়াতকৈ আৰু অপমানজনক ঘটনা হ'ব নোৱাৰে প্ৰিয় দৰ্শক এখন ফটো দেখুৱাওঁ আপোনালোকে সকলোৱে চিনি পাব এই ছোৱালীজনী ফটোখন দেখুৱাওক এওঁৰ নাম বৰ্ষাশ্ৰী বুঢ়াগোহাঁই বিচ্ছিন্নতাবাদক সমৰ্থন কৰোঁ বুলি কৈ এটা কবিতা লিখিছিল এওঁ কোনো লাভ জেহাদ কৰিবলৈ মুখ্যমন্ত্ৰীক আহ্বান জনোৱা নাছিল এওঁ মুখ্যমন্ত্ৰীৰ প্ৰতি অসমীয়া মানুহৰ প্ৰতি অপমানসূচক মন্তব্য কৰা নাছিল এইগৰাকী বৰ্ষাশ্ৰী বৰগোহাঁইক এটা কবিতা লিখাৰ বাবে চৌব্বিছ ঘণ্টাৰ ভিতৰত জেলত নিক্ষেপ কৰা হ'ল মাহৰ পিছত মাহ বন্দী কৰি ৰখা হ'ল আন এখন ছবি চাওঁ এওঁ বিতুপন চাংমাই বিতুপন চাংমাই বৰ্ষাশ্ৰী বৰা বুঢ়া বুঢ়াগোহাঁই লিখা কবিতাটো ভাল পাইছিল তাত তেওঁ লাইক কৰিছিল আৰু মন্তব্য দিছিল আৰু এইজন বিতুপন এই কিশোৰজনক মাহৰ পিছত মাহ কাৰাবন্দী কৰি ৰখা হ'ল তেওঁ মুখ্যমন্ত্ৰীক উদ্দেশ্য কৰি কোনো অশালীন মন্তব্য কৰা নাছিল জাতিৰ প্ৰতি এনেকুৱা মন্তব্য কৰা নাছিল তেওঁৰ শেষ পৰ্ধা নাছিল তেওঁ মাত্ৰ ভুলকৈ তেওঁৰ দেশপ্ৰেমক প্ৰকাশ কৰিছিল দেশপ্ৰেমক তেওঁ প্ৰকাশ কৰোঁতে ভুল কৰিছিল আমাৰ লগত মিলা নাছিল তেওঁৰ মত কিন্তু তেওঁক কাৰাবন্দী কৰি ৰখা হ'ল তেওঁৰ মন্তব্য চৌব্বিছ ঘণ্টাৰ পিছত আৰু আজি দুই তাৰিখৰ পৰা তেৰ তাৰিখ পালেহি আজমল আজিও মুকলি আকাশৰ তলত ঘূৰি ফুৰিছে সদম্ভে আজমল ধনী মানুহ হাজাৰ কোটি টকাৰ সম্পত্তি আছে বাকীবোৰ দুখীয়া মানুহ বাকী মুছলমান দুখীয়া মানুহ পালেই ভৰিত গুলিয়াই দিবা বাকী মুছলমান দুখীয়া মানুহ মৃতদেহৰ ওপৰত জঁপিওৱাৰ অধিকাৰ আমাৰ আছে এইটোৱেই হৈছে বিভেদ যদি এই বিভেদৰ ঊৰ্ধত আহিব পাৰে বদ্ৰউদিন আজমলক যদি কাৰাগাৰত নিক্ষেপ কৰি বৰ্ষাশ্ৰী আৰু এই ল'ৰাজনৰ দৰে ৰাখিব পাৰে মানিম চাব্ব চৰকাৰ বাহাদুৰ চাব্ব বদ্দিন আজমল কাৰ এজেণ্ট আজি আৰু বুজিবলৈ বাকী নাই কাৰণ কিয় তেওঁক আজিলৈকে গ্ৰেপ্তাৰ কৰা হোৱা নাই কিয় এফ চি আৰ কেছত তদন্ত হোৱা নাই নে দুইফালেই দুইফালে মুখ বন্ধ কৰি ৰাখিছে এই কথা স্পষ্ট হোৱাটো বাঞ্ছনীয় এইটো আজিৰ কথা নহয় দুহেজাৰ চৈধ্য চনত যেতিয়া নৰেন্দ্ৰ মোদী প্ৰথমবাৰৰ বাবে ক্ষমতালৈ আহে তাৰ পিছৰে পৰা বদৰুদ্দিন আজমলৰ ওপৰত বহুত অভিযোগ আনে কিন্তু তদন্ত একো নকৰে এই ধৰণৰ ঘটনা এই যে নতুন এয়া সঁচা কথা নহয় আহক গ্ৰাফিকছত দেখিব বিজেপি চৰকাৰে আজমলৰ বিৰুদ্ধে অভিযোগ আনে কিন্তু তদন্ত নকৰে দুহেজাৰ চৈধ্য চনত মোদীক ক্ষমতালৈ অহাৰ পিছত আজমলৰ বিৰুদ্ধে কিছুমান অভিযোগ অনা হৈছিল অভিযোগ মতে এন আই এ অৰ্থাৎ নেশ্যনেল ইনভেষ্টিগেটিং এজেঞ্চি আৰু ইণ্টেলিজেঞ্চ ব্যুৰ হাতত কেতবোৰ ভয়ংকৰ তথ্য আছে এই তথ্য মতে আজমলৰ যোগাযোগ আছে বাংলাদেশৰ জে এম বি নামৰ উগ্ৰপন্থী মৌলবাদী সংগঠনটোৰ লগত জে এম বিক আৰ্থিক সাহায্য প্ৰদানৰ অভিযোগো এন আই এৰ হাতত মজুত আছে বুলি সেই সময়ত কেন্দ্ৰীয় চৰকাৰে অভিযোগ আনিছিল কিন্তু তাৎপর্যপূর্ণভাবে এনআইএ তদন্ত বিষয়টো এই তদন্ত কাক দিলে তরুণ গগৈক আৰু বাৰম্বাৰ সেই সময়ৰ মুখ্যমন্ত্রী তরুণ গগৈৰ ওপর অভিযোগ অনা হল যে তরুণ গগৈয়ে বিষয়টো তদন্ত কৰা নাই তেওঁ নিঃসুপ আছে সেই সময়ত তরুণ গগৈ কি মন্তব্য কৰিছিল আহক আমি করেছিল সৰ্বানন্দ আজি কাৰ দায়িত্ব মই চেণ্ট্ৰেল কিন্তু হাতৰ কাগজ আছে তোমালকে কিয় ভয় কৰি আছে কংগ্ৰেছৰ দিনত হোৱা বুলি কৈছে ধৰা মই কৈছো নৰম তোমালোকে এনকুৱাৰী কৰিবলৈ কৈছো তোমালোকে ধৰা আজি কোন গভৰ্ণমেণ্টত আছে চেণ্ট্ৰেল গভমেণ্টত আছে কোন চেণ্ট্ৰেল গভৰ্ণমেণ্টত আছে আৰু এই ৰিপৰ্টবোৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টে পাইছে বুলি কৈছে একচন নোলোৱা কিয় তেনে নৰম কোন আছে নৰম মই আমি নৰমো কোৱা নাই হাৰ্চো কোৱা নাই আমি আজমলে হওক ইউ ডি এফৰ এণ্টিনেচনেল আছে নধৰা গ'লে কোন এটাক বাধা দিছে মই ক'ত মৰণ হৈ আছো কোনদিনা মৰণ হৈ আছো আজমলে কি ক'লে নহয় সেই কৈছে আমি নাই আৰু এনকুৱাৰী কৰক মই এতিয়াও এনকুৱাৰী বিচাৰিছোঁ আই বি এ কৰক এনকুৱাৰী এন আই এ কৰক মই এতিয়াও ডিমাণ্ড কৰোঁ অসম চৰকাৰৰ ফালৰ পৰা নকৰে বুলি কৈছে বুলি কৈছে নহয় নহয় মোক কৈছে আসাম চৰকাৰে মই কেনে কৰিম কাগজ পত্ৰ তেওঁলোকৰ হাতত আছে আৰু এন আইৰ কথাটো মই কেনে বাংলাদেশৰ সম্বন্ধ মই কেনে পাৰিম হয় মই কৈছোঁ মোক কৰিবলৈ কৈছে মই কৈছোঁ মোক কৰিলেও মই পামগৈ কাৰণ ইয়াৰ সম্বন্ধ আছে বাংলাদেশৰ লগত বেলেগ দেশৰ লগত আছে অল কায়দাৰ সম্বন্ধ ক'ত আছে তো আছাম গভমেণ্টৰ কাম আছাম গভমেণ্টৰ ভিতৰতে থাকিব ত' মই কৰিলে আচল কম্পিটেণ্ট কোন মোক কোৱাটো হয় যদি প্ৰয়োজন হয় আপুনি মই কেলৈ কৰিম সহায় কৰিলে মই চব কৰিম প্ৰয়োজন হ'লে মই এতিয়াও কৰিম কিন্তু মোৰ স্ক'পটো লিমিটেড আই বি ভালনে চি বি আই ভালনে কওক তেওঁলোকে জানে তেওঁলোকৰ ৰিপ'ৰ্টত কি আছে সেইটো ৰিপৰ্ট মোৰ হাতত নাই আৰু ৰিজুৱে যদি সেইটোৱেই কৈছে তেনেহ'লে তৰুণ গগৈ চবটো আহিলে ক'ত আকৌ তাতো পলিটিক্স কৰিব লাগে ৰিপৰ্ট দিছে এন আই এ যে আজমলৰ আল কায়দাৰ লগত জে এম বি ৰ লগত সম্পৰ্ক আছে বাংলাদেশৰ উগ্ৰপন্থীৰ লগত সম্পৰ্ক আছে ৰিপৰ্ট দিছে আই বি এ কিন্তু ঘটনাৰ তদন্ত কৰিবলৈ আৰু একশ্যন লোৱাৰ দায়িত্ব দিছে তৰুণ গগৈক কাগজ আছে এন আই এৰ হাতত এভিডেঞ্চ আছে এন আই এৰ হাতত বিষয়টো বাংলাদেশৰ লগত জড়িত বিষয়টো আন্তৰ্জাতিক উগ্ৰপন্থী আল কায়দাৰ লগত জড়িত আৰু তদন্ত আৰু একশ্যনৰ দায়িত্ব দিছে তৰুণ গগৈক ইয়াৰ অৰ্থটো কি বুজি পাইছেনে আজমলক আজমলৰ বিৰুদ্ধে তদন্ত কৰাৰ আজমলৰ গ্ৰেপ্তাৰ কৰাৰ আজমলৰ ৰাজনীতি নিশেষ কৰাৰ উদ্দেশ্য নহয় বৰঞ্চ আজমলক সদায়ে সাৰ পানী দি হিন্দুত্বৰ বিপৰীতে এটা মুছলমান ধাৰণা এটা মুছলমান এণ্টিটি সদায় থাকিব লাগিব নহ'লে এই শাসক দল সদায়ে ক্ষমতাত থকাটো সম্ভৱ হৈ নুঠিব যিটো মই অনুষ্ঠানৰ আৰম্ভণিতে উপচালা বিশ্ববিদ্যালয়ৰ অধ্যাপক অশোক চুৱেইনৰ টুইটটোত আৰম্ভ কৰিছিলোঁ আৰু তাতেই শেষ কৰিব খুজিছোঁ যে হিন্দুসকল কেৱল হিন্দু হৈ থাকিলেই বিজেপি নিজিকে হিন্দুসকলে মুছলমানক ঘৃণা কৰিব লাগিব তেতিয়াহে বিজেপি জিকিব আৰু আজমলৰ দৰে মানুহ থকালৈকে সদায়ে এই ঘৃণাৰ ৰাজনীতি চলি থকাটো সম্ভৱ সাৰাংশ ইমান এটা সামৰিছোঁ নমস্কাৰ